So good evening, students. Today, আজি তোমালোকৰ গ'ল সায়েন্সৰ পৰীক্ষা হয়নে সায়েন্সৰ পৰীক্ষা গ'ল সোশ্যাল গ'ল এমআইএল গ'ল ম্যাথছ গ'ল কি বাকি থাকিল শেষৰ এক্সামটো এতিয়া হয়নে পৰীক্ষা দি পৰীক্ষা আৰম্ভ হৈছিলে শেষো হ'ব হ'ল এতিয়া লাহেকে হয়নে চ' মেট্ৰিকৰ পৰীক্ষাৰ লাষ্ট পৰীক্ষা আহি পালেহি পঢ়িব মন গৈছেনে লাষ্ট পৰীক্ষা আহি পালেহি How is the feeling? Just আজি মই সায়েন্স দি ওলাইছে লাষ্ট পৰীক্ষা আৰু জাস্ট 3 দিন পিছত লাষ্ট পৰীক্ষা আছে স্পেচিফিক্যালি এডভান্স আছে পঢ়িব মন গৈ আছে নে হেল্ল' প্ৰজ্ঞান পঢ়িব মন গৈ আছে নে Okay. হাইটটো মিলা নাছিলে এটা ঠিক আছে স্যাৰ জিওগ্ৰাফি ক্লাছ কৰিব লাগে আৰে ক'ৰপৰা কৰিম জিওগ্ৰাফি ক্লাছ লৈছোঁ এডভান্স নিজে মই নিজে এডভান্স লোৱা আছিলে জিওগ্ৰাফিও ল'ম এডভান্সো ল'ম 200 মাৰ্কৰ এক্সাম দিব যাম নি মই এডভান্স লোৱা আছিলে মই এডভান্সৰে ক্লাছ কৰিব পাৰিম জিওগ্ৰাফি ক্লাছ ইয়াতে হয়তো ছাৰমিষ্টাৰ মেমে ক্লাছ কৰিব পাৰে তোমালোকে টিউন থাকিবা we might be releasing geography classes ঠিক আছে তো ঠিক আছে আহিব এইটো চেনেলতে আহিব বৰ্তমান তোমালোকৰ মেথছৰ পৰীক্ষা কেনেকুৱা গ'ল আহিবনে লেটাৰ আহিবনে মেথছৰ লেটাৰ আহিবনে এনেকুৱা নহয়তো যে বোলে মেথছত লেটাৰ এডভান্সত লেটাৰ নাই বোলে এইটো কিন্তু খুব লজ্জাজনক কথা হ'ব বোলে ল'ৰাটো এডভান্স লৈ কেনে মেথছত লেটাৰ পাইছে এডভান্সত পোৱা নাই কিছুমানৰ বাট জেনেৰেলি এইটো হয় যে এডভান্সত মানুহে লেটাৰ পায় মেথছত গৈ নাপায় why does that happen generally students now in your advanced exam এই যে লিখা আছে 99% common question এনে লিখা নাই এনে just thumbnail কাৰণে লিখি দিয়া নাই there is a reason this is written here thumbnail লৰি গ'ল okay এই যে লিখা আছে 99% common question এনে লিখা নাই কেলে লিখা নাই চোৱা তোমালোকৰ মেথছৰ কথা বেলেগ আছিলে মেথছত তোমালোকৰ 45 টা এমসিকিউ 45 তোমালোকৰ ডেসক্ৰিপটিভ আহে সেই ডেসক্ৰিপটিভত ভালেখিনি কমন দিব পাৰি আৰু মই ইয়াতে ভিডিঅ'ত ইন দিস চেনেল ইয়াতে মেথছৰ কাৰণে মই 99% কমনৰ এটা ভিডিঅ' ওলাইছিলোঁ এইটো চেনেলতে আছে এণ্ড তাতে মই এটা কেছ ষ্টাডি তোমালোকৰ এইবাৰ প্ৰথমবাৰ কেছ ষ্টাডি আহিছে হয়নে তোমালোকৰ এইবাৰ প্ৰথমবাৰৰ বাবে কেছ ষ্টাডি আহিছে এণ্ড এপি চেপ্টাৰটোৰ পৰা আহিছে এণ্ড ইন দ্যাট ভিডিঅ' মই কোৱা আছে যে এপি চেপ্টাৰটোৰ পৰাই কেছ ষ্টাডি আহিব কেলে কাৰণ ইয়াতে কামৰূপ মেট্ৰ' প্ৰি বৰ্ডছত এপি চেপ্টাৰটোৰ পৰাই কেছ ষ্টাডি আহিছিলে এণ্ড চিমিলাৰ কুৱেশ্যন এটা মই এইটো চেনেলত প্ৰেক্টিছ কৰোৱা আছে হয়নে ষ্টেটিষ্টিক্সৰ মই কৈছিলোঁ তোমালোকৰ 28.5ৰ এটা কুৱেশ্যন আহিব মিডিয়ান ৰিলেটেড কুৱেশ্যন আহিছে হয়নে এণ্ড মেনি অফ দ্য কুৱেশ্যনছ দ্যাট আই প্ৰেডিক্টেড ইন দ্যাট ভিডিঅ' হেভ কাম ঠিক আছে চ' কুৱেশ্যনছখিনি আমি এনেই অনুমান কৰি কিনে ইয়াতে ভিডিঅ' ঢালি নিদিওঁ মাছ অফ দ্য থিংছ গ'জ আমি চাওঁ বস্তুখিনি যে কি আহিব পাৰে কি নাহিব পাৰে হয়নে বাট এডভান্সৰ কাৰণে এটা সুবিধা আছে এডভান্সৰ কাৰণে তুমি যদি এডভান্সৰ বুকখন A to Z কৰা আৰু এডভান্সৰ ক্লাছ 10ৰ বুকখন A to Z কৰিব পাৰি A to Z কৰা মানে অকণ এক্সাৰচাইজখিনি নহয় এক্সাম্পল ইনভলভড এক্সাম্পল মিলি কেনে কৈছোঁ এক্সাম্পল মিলি যদি তুমি A to Z কৰিব পাৰা তেনেহ'লে মই কৈ আছোঁ তোমাৰ লেটাৰ মাৰ্কটোতো মিনিমাম কথা তুমি ফুল মাৰ্কছৰ কাৰণে এইম কৰি আছা কাৰণ স্কুলৰ ফালৰ পৰাতো 10 এটা আহিয়ে যাব I am thinking that tomorrow 95 plus পাবনে নাই provided you do the advanced textbook A to Z ঠিক আছে আৰু ইয়াতে চোৱা ক্লাছ 9ৰ এডভান্সৰ বুকখন
আৰু ক্লাছ 10 এডভান্সৰ বুকখনৰ মাজত পাৰ্থক্য আছে তোমালোকৰ যদি মনত আছে ক্লাছ 9 যোনখন টেক্সট বুক আছিলে তাতে তোমালোকৰ হাৰ্ডাৰ ফেক্টৰাইজেশ্যন আছিলে স্পেচিয়েল ফেক্টৰাইজেশ্যন আছিলে তাতে এটা এক্সাৰচাইজত কিমান কুৱেশ্যন আছিলে তোমালোকৰ যদি মনত আছে ইফ ইউ ৰিকল তোমালোকৰ সেই ফেক্টৰাইজেশ্যনৰ আণ্ডাৰতে কিমান কুৱেশ্যন আছিলে দেন ক্লাছ 9 তোমালোকৰ যোনটো ইনইকুৱালিটি চেপ্টাৰ আছিলে কিমানটা এক্সাৰচাইজ আছিলে কিমানটা কুৱেশ্যন আছিলে হয়নে বাট ইয়ৰ ক্লাছ 10 টেক্সট বুক ইজ আ মাছ চিম্পলাৰ হয়নে এটা এক্সাৰচাইজত ইমান কুৱেশ্যন নাই হয় নাই চ' সেই হিচাপে তোমালোকে যদি বুকখন কৰা আহি যাব আজি মই যেতিয়া এডভান্সৰ বুকখন পঢ়িছিলোঁ তেতিয়া বুকখন যেনেকুৱা আছিলে এতিয়াও বুকখন একেই আছে নাথিং হেজ চেঞ্জড বুকত যোনটো প্ৰিণ্টিং মিষ্টেক মোৰ সময়ত আছিলে এতিয়াও বুকখনত সেইটো প্ৰিণ্টিং মিষ্টেকে আছে নাথিং হেজ চেঞ্জড ঠিক আছে চ' কিছুমান বাচ্চাই বা বাকীকেইটা ছাবজেক্টত পেটাৰ্ণ চেঞ্জ কৰি থাকিব পাৰে বাট এডভান্স এনেকুৱা এটা ছাবজেক্টত এই পেটাৰ্ণ চেঞ্জ নকৰে কাৰণ অলৰেডি ছাবজেক্টটো টানে চ' তাতে সি আৰু ইমান পেটাৰ্ণ সলনি নকৰে আৰু ঠিক আছে চ' তোমালোকৰ মেইন মটিভ হ'ল যে তোমালোকে বুকখন A to Z কৰি যোৱা হয়নে তাতে লুকাই আছে চব বস্তু বা তাৰে ভিতৰতো কিছুমান তাতে ইম্পৰ্টেণ্ট কুৱেশ্যন আছে যোনবোৰ বাৰে বাৰে ৰিপিট কৰি থাকে হয়নে সেইখিনিকে আমি আজি প্ৰেক্টিছ কৰি চাওঁ চ' দ্য ভেৰি ফাৰ্ষ্ট কুৱেশ্যন ডেট উই আৰ গোইং টু ডু ইজ দিছ তোমালোকে চোৱা মেথছ ফালি দিছোঁ বাহ কৰিছোঁ আৰম্ভ কৰিছোঁ বেছি লেকচাৰ হৈ গ'ল নেকি কৰিছোঁ আৰম্ভ কৰা হৈছে ঠিক আছে চ' উই আৰ গিভেন আমাক এইটো ছেট তোমালোকৰ ছেটছৰ কুৱেশ্যন হয় ঠিক আছে কি দিয়া হৈছে ইউ আৰ গিভেন দেন A ক্ৰছ B আৰু A ক্ৰছ C একে হয় তোমাক প্ৰুফ কৰিব দিছে যে B ইকুৱেলছ টু C দিছ কণ্ডিশ্যন ইউ আৰ গিভেন এণ্ড দিছ ইজ হোৱাট ইউ হেভ টু প্ৰুভ দিছ ইজ এ কুৱেশ্যন ফৰ 2 মাৰ্কছ 2 মাৰ্কৰ প্ৰশ্ন হয় 2 মাৰ্কৰ প্ৰশ্ন হয় অসমীয়াত আনক অসমীয়াত কি আনিম অসমীয়াত নাই নহয় এনেকৈ কৰাম আকৌ মই অসমীয়া মিডিয়ামত পঢ়াই নাই নহয় বেয়া নাপাবা একো নাই বস্তুখিনিতো একেধৰণে বুজিবা ন ঠিক আছে আছামিছত কুৱেশ্যনছ আনক আছামিছত কুৱেশ্যনছ ইয়াতে ধ্ৰুৱ ছাৰে আনিব ঠিক আছে মই বস্তুখিনি এনেকৈ বুজাম কাৰণ অসমীয়াত মই নিজে পঢ়া নাই যিহেতু মোৰ বুজাবলৈ অলপ অসুবিধা হ'ব ঠিক আছে বাট অভাৰঅল দ্য কনচেপ্ট ৰিমেইন ছেইম অনলি হয়নে চ' ইয়াতে দিছ ইজ A ক্ৰছ B দিজ আৰ কাৰ্টেছিয়ান প্ৰডাক্টছ ই হ'ল কাৰ্টেছিয়ান প্ৰডাক্ট হয়নে আমি যেতিয়া কাৰ্টেছিয়ান প্ৰডাক্ট ল'লে ইংলিছতে বুজাই আছোঁ চোৱা যেতিয়া whenever you are given A cross B, A cross C, these are Cartesian product আৰু যেতিয়া Cartesian product আমি কি পাওঁ ordered pairs হয়নে তো তোমালোকে ভুলতে let A belongs to A cross B লিখি নিদিবা because here we are not letting an element A cross B যোনকেইটা এলিমেণ্টছ থাকিব সেইকেইটা ordered pairsত থাকিব হয়নে চ' তুমি ordered pairsতে ল'ব লাগিব হয়নে চ' ইয়াতে কি হ'ব চ' what you will take here তুমি ধৰি ল'লা যে তুমি ধৰিলা কি let A, B belongs to A cross B হয়নে where য'ত তোমাৰ A belong কৰে A আৰু B belong কৰে B this is a very definition of Cartesian product হয়নে ordered pair এটা belong কৰিব cross productত it is SEBA advanced maths তোমালোকৰ CBSE নাই लेकिन CBSE তো already গ'লে but this is beneficial for the higher secondary students কাৰণ তোমালোকৰ এইটো চেপ্টাৰ 10ৰ এই চেপ্টাৰটো ক্লাছ 11ত মেথছত আছে হয়নে now we are given that A cross B is equals to A cross C হয়নে ঠিক আছে so by definition of Cartesian product কি হ'ব ইয়াতে B তোমাৰ B2 belong কৰে B তোমাৰ C2 belong কৰে right if the same element is belonging to the set B also and the same element is belonging to the set C also this means that both the sets are equal এইখিনিয়ে 2 মাৰ্কৰ কাৰণে এইখিনি ঠিক আছে
This is what the question was asking. ঠিক আছে, is it clear? বুজি পাইছানে? 2 মাৰ্কৰ কাৰণে ইমান লিখি থাকিব দৰকাৰ নাই, জাষ্ট বাই ডেফিনেশ্যন আমি বুজাই বস্তুখিনি বুজাই দিছোঁ। ঠিক আছে, মুভিং অন, মুভিং অন। নাও দিছ ইজ এ কুৱেশ্যন, দিছ ইজ এ কুৱেশ্যন ফ্ৰম দ্য চেপ্টাৰ কমপ্লেক্স নাম্বাৰ, হয়নে? চ' এটা কুৱেশ্যন তোমালোকে কমপ্লেক্স নাম্বাৰৰ পৰা পাবা। হয়তো তোমাক এনেকুৱা কিবা এটা কুৱেশ্যন দি দিব, প্ৰুভ দ্যাট টাইপ কুৱেশ্যন দি দিব, বা হয়তো তোমাক মডুলাছ ওলাব দিব, বা আৰ্গুমেণ্ট ওলাব দিব, বা প্ৰিন্সিপাল আৰ্গুমেণ্ট ওলাব দিব, বা এই প্ৰুভ দ্যাট টাইপ কুৱেশ্যন নৰ্মেলি বেছিকৈ আহে। ঠিক আছে, তাৰ ভিতৰত এইটো 2 মাৰ্কৰ প্ৰশ্ন, ইয়াক কুইকলি কৰি চাওঁ। কি দিয়া আছে? তোমাক দিয়া হৈছে যে x প্লাছ আই ৱাই, we are given that x plus iy equals to a plus ib whole square, হয়নে? এই স্কুৱেৰটো অপেন কৰি চোৱা কি হ'ব, x plus iy equals to a square plus twice aib plus ib whole square, হয়নে? So this is x plus iy equals to a square plus এই আইটো আগত লৈ আহোঁ, এই পাৰ্টিকুলাৰ আইটো মই আগত লৈ আহিছোঁ, আই আগত লৈ আহিলে কি হ'ব, ই হ'ব টুৱাইচ অফ এ বি প্লাছ আই বি হোল স্কুৱেৰ, মানে আই স্কুৱেৰ বি স্কুৱেৰ, হয়নে? দিছ ইমপ্লাইজ দেট আই প্লাছ আই ৱাই ইকুৱেলছ টু এক্স এ স্কুৱেৰ প্লাছ আই ইনটু টুৱাইচ অফ এ বি। এতিয়া আই স্কুৱেৰ মানে কিমান, আই স্কুৱেৰ মানে কিমান? তো তোমালোকে এইটো বস্তুটো মনত ৰাখিব লাগিব যে আই মানে √1, আই স্কুৱেৰ মানে -1, আই কিউব মানে -i, আৰু আই টু দি পাৱাৰ 4 মানে 1। এই টেবুলখন মনত ৰাখিবা, দিজ আৰ ট্ৰিক্স, হয়নে? এইটো তুমি বাৰে বাৰে কৰি থাকিব নোৱাৰা, এইকেইটা ভ্যালু তোমাৰ বাৰে বাৰে কৰি থাকিব নোৱাৰা, হয়নে? চ' ইয়াতে আমাৰ আই স্কুৱেৰ ভ্যালু কিমান হয়, -1, চ' দিছ ইজ -1 বি স্কুৱেৰ, হয়নে? চ' আই কেন ৰাইট এক্স প্লাছ আই ৱাই, দিছ ইজ মাইনাছ বি স্কুৱেৰ, হয়নে? চ' মানে এ স্কুৱেৰ মাইনাছ বি স্কুৱেৰ প্লাছ আই ইনটু টুৱাইচ অফ এ বি, ছাৰ পাৰ্মুটেশ্যন কম্বিনেশ্যন বুজাই দিয়ক, বৰ মাথা খাই চেপ্টাৰটোৱে। ঠিক আছে, অ'কে, ঠিক আছে। তো ইয়াতে এইখিনি আহি গ'ল, আমাক কি লাগে, আমাক লাগে এক্স স্কুৱেৰ আৰু ৱাই স্কুৱেৰৰ ভ্যালু। তো ইয়াতে কি কৰা যায়, এতিয়া কি কৰা যায় চোৱা, তুমি যদি এতিয়া if you equate real and imaginary parts, what will happen? Real part equating real and imaginary part, real আৰু imaginary part equate কৰিলে কি হ'ব, x ৰ ভ্যালু কি আহিছে, x ৰ ভ্যালু আহিছে a স্কুৱেৰ মাইনাছ বি স্কুৱেৰ আৰু y ভ্যালু আহিছে টুৱাইচ অফ এ বি। নাও আমাক লাগে x স্কুৱেৰ প্লাছ y স্কুৱেৰ, মানে a স্কুৱেৰ মাইনাছ বি স্কুৱেৰৰ হোল স্কুৱেৰ প্লাছ টুৱাইচ এ বিৰ হোল স্কুৱেৰ। এইখিনি কি হ'ব কুইকলি কোৱাচোন, এইখিনি কি হ'ব কুইকলি কোৱা, এইখিনি কি হ'ব কুইকলি কোৱা। এই বস্তুখিনি কি হ'ব কুইকলি কোৱাচোন। গোটেই চেপ্টাৰটো নকৰোঁ, মই গোটেইখিনি ফ্ৰম অল চেপ্টাৰ্ছ যোনবোৰ ধৰা কমন কুৱেশ্যন, যোনবোৰ ৰিপিট কৰি থাকে বাৰে বাৰে, সেইবোৰ কৰাম। বা তোমালোকৰ যিহেতু পাৰ্মুটেশ্যন কম্বিনেশ্যন অলপ ডাউট আছে, এটা মই পাৰ্মুটেশ্যন কম্বিনেশ্যনৰ কুৱেশ্যন কৰিম যোনটো ইম্পৰ্টেণ্ট হয়, বাট থ্ৰু ডেট মই কনচেপ্টটো বুজাই দিম। বাট তেতিয়ালৈকে তোমালোকে এইটো এনচাৰটো কোৱাচোন, তোমালোকে তেতিয়ালৈকে এই এনচাৰটো কোৱা।
কি হ'ব আনসার প্লেন জিওমেট্রি লাগে কৰিম প্লেন জিওমেট্ৰিও কৰিম আগতে তোমালোকে এইখিনিটো কৰা এইখিনি আনসার কি আহিলে এইখিনি আনসার কি আহিলে this is তুমি যদি এক্সপান্ড কৰা this is a square whole square minus twice of a square b square plus b square whole square plus twice of 4 a square b square. So this is a to the power 4 plus twice of a square b square plus b to the power 4 মানে a square plus b square whole square. Done. Is it clear? Correct. Prayag has given the correct answer. ঠিক আছে তো এইটো হৈ গ'ল নহয় তো তোমালোকে চোৱা তোমালোকৰ পাৰমুটেশ্যনত প্ৰব্লেম আছে তোমালোকৰ বোলে ঠিক আছে এইটোতো বাৰু এই কুৱেশ্যনটো আহি থাকে suppose we want to do this question ঠিক আছে এসেনশিয়েলি তোমালোকে মোক প্ৰথমতে কোৱা যে পাৰমুটেশ্যন আৰু কম্বিনেশ্যনৰ মাজত এসেনশিয়েল ডিফাৰেন্সটো কি ক'ত অৰ্ডাৰ মেটাৰ কৰে ক'ত অৰ্ডাৰ মেটাৰ নকৰে সেইটো কোৱা আগতে তো তোমালোকে যদি চোৱা পাৰমুটেশ্যন মই যদি তিনিটা লেটাৰ লওঁ বোলে এ বি মই একদম আৰম্ভণিৰ পৰা জাষ্ট কনচেপ্টটো ক্লিয়াৰ হ'বৰ কাৰণে কৈ দিছোঁ তোমাৰ তিনিটা লেটাৰ আছে হয়নে তিনিটা লেটাৰ দি তুমি কেইটা দুটা লেটাৰৰ শব্দ বনাব পাৰিবা হয়তো তুমি এ বি এ চি বনিল হয়নে এ বি এ চি বনিল দিছ ইজ আ বিগিনিং এক্সাম্পল অফ এভৰিথিং বি এ আৰু বি চি বনিল চি এ আৰু চি বি বনিল এনেকৈ ছটা শব্দ হ'ল ন এনেকৈ ছটা শব্দ হ'ল বাট ইয়াতে তোমাৰ এ বি আৰু বি এ দুটা বেলেগ বেলেগ শব্দ এ বি আৰু বি এ দুটা বেলেগ বেলেগ শব্দ চ' ইয়াতে অৰ্ডাৰ মেটাৰ কৰিছে নে নকৰিছে here the order is mattering or not যদি এ বি আৰু বি এ দুটা বেলেগ বেলেগ শব্দ then the order matters হয়নে অৰ্ডাৰ যদি মেটাৰ কৰে তোমাৰ ছটা শব্দ হ'ব তেতিয়া কাৰণ এ বি আৰু বি এ দুটা বেলেগ শব্দ এ চি আৰু চি এ দুটা বেলেগ শব্দ বি চি আৰু চি বি দুটা বেলেগ শব্দ হয়নে চ' সেইকাৰণে ইয়াতে তোমাৰ ছটা শব্দ বনিল 6 words হয়নে this is permutation this exactly is the very concept of permutation য'ত তোমাৰ অৰ্ডাৰ মেটাৰ কৰে হয়নে সেম বস্তু আকৌ তোমাৰ তিনিটা লেটাৰ আছে এ বি আৰু চি এই তিনিটা লেটাৰ তুমি আগত আকৌ দুটা লেটাৰৰ শব্দ কেইটা বনাব পাৰিবা ছটা বনাব পাৰিবা হয়নে বাট এইবাৰ এ বি আৰু বি এ একেটাই শব্দ দিছ টাইম দ্য অৰ্ডাৰ ইজ মেটাৰিং যদি অৰ্ডাৰ মেটাৰ কৰে সি হ'ল কম্বিনেশ্যন যদি অৰ্ডাৰ মেটাৰ কৰে সি হ'ল কম্বিনেশ্যন হয়নে অৰ্ডাৰ মেটাৰ কৰিলে কম্বিনেশ্যন আৰু যদি অৰ্ডাৰ মেটাৰ কৰে ই এটা শব্দ এ চি আৰু চি এটা শব্দ বি চি আৰু চি বি এটা শব্দ চ' তিনিটা শব্দ বনে হয়নে চ' এছেঞ্চিয়েলি আমি এইটোৱে চাব লাগে আমি এইটোৱে চাব লাগে যে অৰ্ডাৰ মেটাৰ কৰি আছে নে নাই whether the order is mattering or not ঠিক আছে now let us see this question এই কুৱেশ্যনটো আমি কৰিব পাৰোঁ নে আমি এইটো চাম ঠিক আছে এইটো চোৱা এতিয়া কুৱেশ্যনটো কি দিয়া আছে this question keeps on coming this is a question for 5 marks this here is a question for 5 marks okay চোৱা এতিয়া কি দিয়া আছে যে এটা কমিটি বনাব লাগে 5জন মানুহৰ এটা কমিটি বনাব লাগে ঠিক আছে তাতে থাকিব 6 মেল এণ্ড 4 ফিমেল এই কমিটি 5জনীয়া কমিটি এটা বনাব লাগে I have to make a committee of 5 members
পাঁচজন মানুহৰ এটা কমিটি বনাব লাগে পাঁচজন মানুহৰ কমিটি বনাবৰ কাৰণে মানি লও তুমি এটা স্কুলত তোমালোকৰ কিবা কুইজ কম্পিটিশ্যন আছে কুইজ কম্পিটিশ্যনত মেক্সিমাম 5টাই ষ্টুডেণ্ট থাকিব পাৰে হয়নে ইনষ্টেড অফ দিছ কমিটি তোমালোকে ভাবি লও তোমালোকৰ স্কুলত কিবা কুইজ কম্পিটিশ্যন আছে আৰু কুইজ কম্পিটিশ্যনটোৰ কাৰণে তোমালোকক কৈছে যে পাঁচজনীয়া এটা গ্ৰুপত 5টা ষ্টুডেণ্ট থাকিব পাৰে হয়নে আৰু সেই 5টা ষ্টুডেণ্ট এতিয়া তোমালোকক চিলেক্ট কৰিব কাৰণে ধৰা ক্লাছ টিচাৰ চিলেক্ট কৰি দিব ক্লাছ টিচাৰ হাতত যোনটো দুটা ক্লাছ আছে ইমাজিন কৰি লোৱা 6 there are boy students and 4 there are female students ঠিক আছে এটা চোৱা now in this question যত তোমাক কন্ডিশন দিয়া থাকে in how many ways a committee be formed if যত তোমাক কন্ডিশন দিয়া থাকে এটো হল তোমাৰ restricted permutation it becomes restricted permutation or combination this now is restricted permutation or combination কেলে এই শব্দটো ইউজ কৰিলো because তোমাক বান্ধি দিলে you are now restricted under the which condition you are restricted under the condition যে তোমালোকৰ যোনটো তোমালোকৰ কমিটি বনিব if there be at least one female teacher in the committee হয়নে তোমালোকৰ কমিটিটো যেনেকৈ বনক whatever be the committee but you are told যে কমিটিখনত তোমাৰ পাঁচজনীয়া কমিটি হ'ব লাগিব বাট তাতে এজনী ফিমেল টিচাৰ হ'বই লাগিব মিনিমাম at least কৈছে ন you are told at least আৰু at least মানে মিনিমাম ঠিক আছে সো এটা কি কৰা যায় তুমি কেনেকৈ কৰিব পাৰিবা how is it that you can manage this thing এই কিমান ধৰণে পাৰি হয় suppose this is male this is female হয় this is male this is female ঠিক আছে ডাউট এটা আছে যি ডাউট আছে তুমি ইয়াতে কৈ থৈ দিয়া I will see the comments মাজে মাজে মই কমেন্টখিনি চাই দিম যি ডাউট আছে মই ইয়াতে সলভ কৰি দিম তুমি ডাউটটো ইয়াতে লিখি থৈ দিয়া হয়নে সো তোমাৰ পাঁচজনীয়া কমিটি বনিব লাগে হয়নে এতিয়া এনেকুৱা হ'ব লাগে wait এটো এবাৰ মুছি দিছো আগতে ফিমেলটো লিখো কাৰণ আমাৰ কন্ডিশনটো ফিমেলত আছে ফিমেল মেল সো ফাৰ্স্ট কেস প্ৰথম কেস আমাক যেহেতু কমিটিত পাঁচজনীয়া কমিটিত এজনীটো ফিমেল লাগে দি দিলো এজনী দিলো আৰু বাকি কেটা কি হ'ব লাগিব মেল হ'ব লাগিব বাকি আৰু কেটা সিলেক্ট কৰিব লাগিব চাৰিটা সিলেক্ট কৰিবলৈ আমাৰ আছে নে we have 6 out of 6 I can select 4 এনেকুৱা হ'ব পাৰে যে মই দুটা 2 ফিমেল I can do দুটা যদি ফিমেল দিও মই আৰু কেটা মেল দিব লাগিব তিনটা হয়নে ইয়াতে মই 1 ৰ পৰা কেলে আৰম্ভ কৰিছো because minimum এজনী one female teacher has to be in the committee ঠিক আছে then তিনটা দিব পাৰো তিনটা যদি দিও এপিনে দুটা মেল টিচাৰ চাৰিটা যদি দিও এপিনে কেটা এটা মেল টিচাৰ হয়নে পাঁচটা আৰু এপিনে 0 দিলে হ'বনে will that be considered হেতু কোৱা will that be considered it can be considered answer is 295 আরে কোনোবা আনসারে পাই গল আচ্ছা চোৱা মই সুধিছো যে কমিটিখনত all female and no male এইটো দিব পাৰি নে নোৱাৰি can I do this all female no male can I do this is this allowed Dreaman has already found the answer
295. Okay, Dhriman, are we going on the right track? Is 5 female 0 male allowed? Allowed ne? 5 female 0 male allowed or not? পাৰো না আমি এনেকৈ লৈ বলে? See, তোমালোকৰ কণ্ডিশ্যনটো কি দিয়া আছে? কণ্ডিশ্যনটো দিয়া আছে যে কমিটিখনত 5জনীয়া 5টা মেম্বাৰ থাকিব লাগিব, 5টাৰ ভিতৰত 1 has to be female, but there is no condition যে তাতে কমিটিখনত মেল টিচাৰ কেইটা হ'ব লাগে. So male teachers can be 0 also. It can be an entirely a committee of only female teachers. Right? It can entirely be a committee of female teachers. but 5টা female teacher আছে জানো? But 5টা female teacher আছে জানো? তুমি তো দি দিলা 50 ইয়াতে, but 5টা female teacher নাই. বুজি আছা নে কি কৈ আছো? You can give, but 5টা female teacher নাই. তুমি দিবা কৰবা আৰু এজনী, তুমি নিজে তো বনাই দিব নোৱাৰা. So this condition is wrong. This condition is wrong. কাৰণ 5টা female teacher নাই. 5টা female teacher নাই. দিবা কৰবা তুমি. ঠিক আছে? ঠিক আছে. So now we have to follow the calculation part. ইয়াতে আমি কৰিব লাগিব calculation part টো, হয়নে? Now here, চোৱা, কমিটিখন বনাই কেনে, কমিটিখন বনিলে, কমিটিখন বোলে 5জন মানুহ তুমি মই ধৰি ললো যে সন্মুখত থিয় হৈ আছে, সিহঁতৰ মাজত যদি মই এনেই জাষ্ট উল্টা পুল্টা কৰি দিওঁ, বোলে তোমালোক 5টা কমিটি মেম্বাৰ বনিছে, তোমালোক এনেকুৱা 1 2 3 4 5 বোলে A B C D E, এই 5টা মানুহ A B C D E are 5 people, হয়নে? ইয়াতো যদি মই যদি অৰ্ডাৰটো চেঞ্জ কৰি দিওঁ, if I change the ordering, বোলে এইটো E D B A C, এইটো যদি মই অৰ্ডাৰিং চেঞ্জ কৰি দিওঁ, এইটো কি নতুন কমিটি বনি গ'ল নেকি? Is it a new committee? No, na. It is the same committee only. Just মানুহকেইটা অৰ্ডাৰ চেঞ্জ কৰি দিলে থৰি কমিটিখন নতুন হৈ যাব, হয়নে? So this is rather a question of combination. This is rather a question of combination. Combination আৰু restricted combination ৰ question হয়নে? আৰু ইয়াতে fundamental principle of counting apply হ'ব. ইয়াতে apply হ'ব fundamental principle of counting, হয়নে? I can select 1 female out of 4 in 4C one way, and I can select 6 male from 6 in 6C 4 ways. Then etu ki hobo? Etu hobo 4C2 into 6C3, then 4C3 into 6C2. ঠিক আছে? Then I have 4C1 into 6C1. ঠিক আছে? এইখিনি কিমান হয়? Tell me the answers. Quickly calculate this. এইখিনি কিমান, এইটো কিমান, এইটো কিমান, শেষত গৈ কেনে এই গোটেইকেইটা আমি এড কৰিব লাগিব, তেতিয়াই গৈ কেনে ফাইনেল আনসাৰটো ওলাব। চেপ্টাৰ 8, ঠিক আছে? চেপ্টাৰ 8 কি আছিলে? চেপ্টাৰ 8টো কি আছিলে? পাহৰি গ'লো নহয় নামটো। বৰ্তমান এতিয়া এইখিনি আনসাৰখিনি কোৱাচোন, এইখিনি আনসাৰ ওলাব জানা নে? এইটো কৰিব লাগিব। Four C one into 64. So factorial 4 by factorial 1 into factorial 3. Factorial 6 into factorial 4 into factorial 2. কিবা কিবি cancel যায় কেনে কি হয় আনসাৰখিনি কোৱা। এইখিনি আনসাৰ কি আহিছে? What's the answer here? 75. Okay, Dhriman has told this is 75, this is 40, this is 150, this is 150, and this is 30. ঠিক আছে? 150 plus 30, 180 plus 40, 220 plus 75, 295. Okay, so that is the
answer. That is exactly the answer we were looking for. Right? So final answer to এই গোটেইখিনি প্লাস কৰি দিব লাগিব যে কিমানটা কমিডিখন কিমান ধৰণে বনিব পাৰি this is 75 plus 40 plus 150 plus 30 which is 295. ঠিক আছে now ইয়াতে trick to এইটো হ'ল যে তুমি যেতিয়াই whenever you see the word select it's a question of combination. Whenever you see the word arrange it's a question of permutation. select দেখিলে combination, arrange দেখিলে permutation. 40 go by 75. Correct. So these are the answers. Sai loba. These are the answers. Okay. এটা আমি কৰো সেট থিওৰি কৰো নে কি হৰ কৰিবা প্লেন জিওমেট্ৰি তোমালোকৰ প্ৰবলেম কৈ আছিল প্লেন জিওমেট্ৰি ইমান প্ৰবলেম কেলে বাৰু এইটো কৰিছো this is also an important question চোৱাচোন plane geometry plane থিওৰাম খিনি কৰি দিব লাগে থিওৰাম খিনি আজি ক্লাছত নকৰো কাইলে ক্লাছত মই হয়তো কৰি দিব পাৰো ঠিক আছে before plane geometry question to কৰা আগতে তোমালোকে এটা trigonometry question কৰাচোন trigonometry question ক'ত গ'ল one question you do from trigonometry okay this kind of question is highly expected this year এবছৰ আহাটো high chance এনেকুৱা এটা আহাটো এনেকুৱা এটা high chance আছে So ইয়াতে কি ফৰ্মুলা লাগিব easy sir etu easy ni acha easy কৰি কেনে sir কৰি দিয়ক বুলি ক'লা যে বাৰু কৰিয়ে দিছো এটা চোৱা now let us simply take the left hand side to লৈ চাও হয় না what is the left hand side হ'ল তোমাৰ cos of 95 degree plus cos of 25 degree ইয়াতে কোনটো ফৰ্মুলা লাগিব ইয়াতে লাগিব cos c plus
cos d formula ইয়াতে লাগিব cos c plus cos d formula এটা cos c plus cos d formula কি হয় cos c plus cos d কি হয় formula it is twice of cos of it is twice of cos of c plus d by 2 into cos of c minus d by 2 হয় না এইটো formula ইয়াতে লাগিব কাৰণ ইয়াতে হ'ল c ইয়াতে হ'ল d হয় না so this is twice of cos of 95 plus 25 divided by 2 into cos of 95 minus 25 by 2 so এনেকুৱা ধৰণৰ 3 মাৰ্কৰ কোৱেশ্চন এটা ডেফিনেটলি আহিব ঠিক আছে so এটোটো হৈ গ'ল 120 by 2 মানে cos of 60 ডিগ্ৰী হয়নে আৰু এটো হৈ যাব cos of 35 ডিগ্ৰী হৈ গ'ল ঠিক আছে এটা তোমাৰ cos 60 ডিগ্ৰী cos 60 degree কিমান হয় your cos 60 degree is nothing but half this is cos of 35 degree এই টু cancel গ'ল so this is cos of 35 degree হয় নে but your answer আমাক তো দেখাব লাগে 1/√2 cos of 10 and something cos of 35 কি লিখিব পাৰি this cos of 35 can be written as 45 minus 10 degree হয় নে so ইয়াতে লাগিব এতিয়া cos of a minus b formula what is cos a minus b formula what is cos a minus b formula cos a minus b formula হ'ল তোমাৰ cos a cos b plus sin a sin b so cos ৰ ক্ষেত্ৰত এতিয়া মনত ৰাখিলে হ'ল যে cos ৰ যোনটো ফৰ্মুলা আহে ইয়াতে মাইনাছ থাকিলে এটা প্লাছ ইয়াতে প্লাছ থাকিলে এটা মাইনাছ sin ৰ ক্ষেত্ৰত যি sin আছে সেইটো এক্সাক্টে গুচি যায় so এইটো কোৱেশ্চনত এই দুটা ফৰ্মুলাই লাগি আছে হয়নে so ইয়াতে এইটো ফৰ্মুলা লগাই দিওঁ so this is cos 45 into cos 10 plus sin 45 into sin 10 cos 45 তোমাৰ 1/√2 এই হৈ গ'ল cos 10 এই হৈ গ'ল 1/√2 আকৌ ইয়াতে sin 10 বাকি থাকিলে হয়নে so as a whole 1/√2 কমন ল'ব পাৰি ইয়াতে হৈ গ'ল cos 10 আৰু ইয়াতে হৈ গ'ল sin 10 ডান হয়নে so এইটো ক'ব গ'লে 2 মাৰ্কৰ প্ৰশ্ন হয় still important হয় still it is important examination point of view পৰা এইটো important ঠিক আছে it is important from examination point of view okay ঠিক আছে next এটা মই ক'লো যে কমপ্লেক্স নাম্বাৰৰ পৰা তোমাৰ হয়তো এটা proof that type question দি দিব পাৰে বা তোমাক যত মডুলাস দিয়া থাকে মডুলাস ওলাব দিব পাৰে হয়নে let me see the question okay এনেকুৱা ধৰণৰ question যত তোমাক মডুলাস বা পোলাৰ ফৰ্ম এনেকুৱা ধৰণৰ question এটা ডেফিনেটলি তোমালোকৰ পৰীক্ষাত আহাৰ হাই চান্সেছ আছে now this question এই questionটো তোমালোকৰ যোৱা বছৰ আহিছে this question has come last year in 2025 ঠিক আছে মডুলাস আমি কেনেকৈ ওলাম if your number suppose your complex number is z equals to a plus ib তেনেহলে modulus mod z বুলি কম modulus of the complex number z or I can say mod z this is nothing but root over a square plus b square right now what is the complex number here this your z is equals to minus root 3 I right ইয়াক কি লিখিব পাৰি I can write this as 0 plus minus 0 minus আছে so minus or I can say plus I into minus root 3 right so ইয়াতে a কি হল this is your a and this here is your b so therefore z or mod z is nothing but root over a square plus b square মানে 0 square plus minus root 3 square ঠিক আছে মানে কি হৈ গ'ল this is minus root 3 মানে 3a আকৌ root 3 হৈ গ'ল answer is simply root 3 the answer is simply root 3
ট্ৰিগনোমেট্ৰি ফৰ্মুলাবোৰ প্ৰুফ কৰিব আহে নেকি ট্ৰিগনোমেট্ৰি ফৰ্মুলাবোৰ প্ৰুফ কৰিবলৈ আহে আহে নাহা নহয় আহে ঠিক আছে গুড ইভিনিং সো ট্ৰিগনোমেট্ৰি ফৰ্মুলাবোৰ গোটেইকেইটা নাহে বাট কিছুমান ফৰ্মুলা আহে ধৰা তোমাক sin a + b ফৰ্মুলা প্ৰুফটো আহি যায় sin 3a ফৰ্মুলা আহি যায় হয়নে ঠিক আছে sin 3a ফৰ্মুলা আহি যায় বাট নৰ্মেলি কি হয় নৰ্মেলি কোৱেশ্চনত যদি ট্ৰিগনোমেট্ৰি যদি প্ৰুফৰ কোৱেশ্চন এটা আহিও যায় ট্ৰিগনোমেট্ৰি যদি প্ৰুফৰ কোৱেশ্চন এটা আহি যায় নৰ্মেলি সেৱা গিভছ এন অৰ কাৰণ সিহঁতে জানে যে প্ৰুফৰ কোৱেশ্চন কেইটা নৰ্মেলি চাই অহা নাযায় সো তাৰ লগত অৰ এটা ডেফিনেটলি দিয়াই যায় ঠিক আছে সো চাই গ'লে চাই যাব পাৰা নাচালেও ইমানটা লছ নহয় বাট ইট ইজ বেটাৰ ইফ ইউ চি কাৰণ কিবা কাৰণত যদি অৰটো নিদিয়ে তেনেহ'লেতো নহ'ব হয়নে পলাৰ ফৰ্মটো নকৰিলোঁ নি পলাৰ ফৰ্মটো থাকি গ'ল হয়নে পলাৰ ফৰ্মটো কি আছিলে এটা কমপ্লেক্স নম্বৰ পলাৰ ফৰ্ম কি হয় z = r cos θ plus I sin θ হয়নে ইয়াতে থিটা কেনেকৈ ওলোৱা যায় how do you find the value of theta how do you find the value of theta how do I find the value of theta চোৱা এতিয়া সব প্ৰথমতে তুমি নৰ্মেলি এটা থাকে যে হয়তো তুমি থিটাৰ ভ্যালু ওলাব পাৰা either you can find the value of theta then cos theta sin theta ওলাব পাৰা বাট ডাইৰেক্ট এটা তোমালোকৰ হয়তো বুকত এইটো মেনশ্যন নাই এই যে মডুলাছ z টো ওলালা your modulus z is only the value of r e হল r ৰ ভ্যালু this itself is a value of r so e টো হৈ গ'ল √3 this is √3 cos theta plus I sin theta হয়নে তোমাক এটা জাস্ট লাগে থিটাৰ ভ্যালু ওলাই দিয়া লগে বস্তুখিনি ওলাই যায় এটা cos theta কাৰণে I don't think this is mentioned in the book cos theta is nothing but a by r and sin theta হৈ গ'ল তোমাৰ b by r cos theta is a by r sin theta is b by r ঠিক আছে a হল তোমাৰ 0 cos theta is equals to 0 by r j nok so this is equals to 0 হয়নে এটা cos theta so theta value cos ৰ value কিহত 0 হয় cos 90 হয়নে so theta is equals to pi by 2 হয়নে এপিনে যদি নহয় এপিনে কৰিছো sin theta equals to b কি হয় b হয় তোমাৰ b কি হয় b হয় তোমাৰ -√3 b is your -√3 divided by √3 so this is sin theta equals to -1 now sin theta is where is sin theta -1 theta value কিহত ই -1 হয় হয়নে সো নৰ্মেলি এটা সাইডে কৰিলে এইটো নকৰিলে হয় ইয়াতো 90 ওলাব হয়নে সো দিস ইজ ৰাদাৰ দা আনসাৰ ইজ cos of pi by 2 plus I sin pi by 2 so this is a polar form তাতে এই থৈ দিব পাৰা বাট কৰিলেও কৰিব পাৰা ঠিক আছে now this question set theory পা এনেকুৱা এটা question definitely তোমালোকৰ পৰীক্ষাত আহাটো তুমি এক্সপেক্ট কৰিব পাৰা okay definitely this kind of question you can expect okay ইয়াতে 3 মাৰ্কৰ question এটো খুব ইজি য'ত ৰিফ্লেক্সিভ সিমেট্ৰিক ট্ৰানজিটিভ এইবোৰ চেক কৰিবলৈ দিছে হয়নে এনেকুৱা ধৰণৰ কোৱেশ্চন এটা তুমি অবভিয়াছলি নিজৰ পৰীক্ষাত এক্সপেক্ট কৰিবই পাৰা কি দিয়া হৈছে তোমাক ৰিলেশনটো এনেকৈ ডিফাইন কৰা হৈছে যে
তোমাৰ x, y such that xy belongs to natural number xy তোমাক natural number দিয়া হৈছে আৰু তোমাক কোৱা হৈছে যে x এ y ক ডিভাইড কৰে x এ y ক ডিভাইড কৰে হয়নে এই বস্তুটো দিয়া হৈছে এটা তোমালোকৰ তো তোমালোকে বুকখনটো প্ৰেক্টিস কৰি লবা যেহেতু তোমালোকে এডভান্স লৈছে তোমালোকে মেথড অলপ ভাল বুলি আশা কৰা যায় হয়নে সো নরমালি যত স্টুডেন্টস খিনিয়ে প্রবলেম পায় হেতু হল এই বুকৰ পৰা যদি কিবা কাৰণত প্রুফ খিনি আহি যায় তিতা দিগদাৰ পায় হয়নে যেনেকৈ ধৰা এৰিথমেটিক অফ ইন্টিজাৰ্স চ্যাপ্টাৰ 2 পৰা চ্যাপ্টাৰ 3 পৰা যেতিয়া প্রুফ দ্যাট টাইপ কোৱেশ্চনছ বোৰ আহে যদি প্রুফ দ্যাট টাইপ কোৱেশ্চনছ বোৰ আহে মানে এনেকুৱা ধৰণৰ কোৱেশ্চন There is a question from arithmetic of integers. এটো ইমানো টান নহয় বাট কিছুমান ধৰা যত ax plus by হয়নে যত ইউক্লিডছ এলগৰিথমটো তোমাক যদি প্ৰুফ কৰিব দিছে হেতু বস্তু অকমান দিগদাৰ হৈ যায় যত gcd of ab equals to 1 হলে ax plus by there is a unique set of integers ax plus by যে 1 হিচাপে আমি দেখাব পাৰো সেই বস্তুটো প্ৰুফ আহিলে অলপ দিগদাৰ পায় হয়নে বাট প্ৰুফ আহিলে সেই ইউক্লিডছ এলগৰিথমটোৰে আহে arithmetic of integers আর ইয়াৰ পৰা তুমি ডেফিনেটলি এটা কোৱেশ্চন পাবা হয়নে ইয়াতে কি দিয়া আছে a divides b c divides d prove that ac divides bd হয়নে কৰিম আমি এটো আমি কৰি চাম but before that we were doing one question কত গল এইটো ওকে ঠিক আছে এটা ইয়াতে চোৱা তোমাক দিয়া হৈছে এটো তোমাক সোধা হৈছে ই ৰিফ্লেক্সিভ সিমেট্ৰিক আৰু ট্ৰানজিটিভ হয়নে নাই যদি তিনটাই হয় if a relation is reflexive symmetric and transitive কি হয় তাক কি নাম দিয়া যায় if a relation is reflexive symmetric and transitive tak ami ki naam diu what is the name of that relation equivalence relation moi nije koi dilu jodi eta relation reflexive hoy symmetric hoy transitive hoy hi hoy equivalence relation hane ami etu sabo lage ঠিক আছে এটা সোয়া ইয়াতে আমি তিনি ভাগত কৰিম প্ৰথমতে আমি চেক কৰিব লাগে ফার্স্ট অফ অল উই হ্যাভ টু চেক রিফ্লেক্সিভিটি সো রিফ্লেক্সিভিটি চেক কৰি চাও রিফ্লেক্সিভিটি কাৰণে মই ধৰি ললো রিফ্লেক্সিভিটি মানে হি নিজৰ লগত কি ৰিলেশন বনাই আছে হয়নে মই ধৰি ললো যে x, y হে বিলং কৰি আছে r ত মই x, r ত বিলং কৰি আছে বুলি ধৰি লৈছো হয় যদি x, x যদি r ত বিলং কৰে তেনে হলে then your x divides x obviously this is true eto hosa hoy na obviously x divides x this is correct which is true hoy na so hey hisabe tomar r hoy gol reflexive done ঠিক আছে এটা সিমেট্রিসিটি আহি যাও আমি সিমেট্রিসিটি প্রুফ কৰিব লাগে সিমেট্রিক হয় না এটো চাব লাগে সিমেট্রিসিটি ঠিক আছে মই ধৰি ললো কি let ধৰি ললা তুমি x, y belongs to r যদি x, y belongs to r হয় then x divides y but that does not mean that doesn't mean that y will also divide x right x এ যদি y divide করে 2 এ যদি 3 divide করে 3 এ 2 divide নকৰে হয় না so সেই হিসাবে therefore y, x doesn't belong to r হয় না so সেই হিসাবে r is not symmetric symmetric নহয় x, y belongs to r y, x belongs to r y, x কেনেকৈ belongs to r how does y, x belong to r কেনেকৈ টাইম ম্যানেজমেন্ট কেনেকৈ কৰিম 3.5 টো কৰাই দিব আজি ক্লাছতটো নহব সময় কাইলে ক্লাছত মই কৰাই দিম বাৰু ঠিক আছে সিমেট্ৰিক নহয় কাৰণ তুমি নিজে ভাবা তুমি নিজে একটা এক্সাম্পল লৈ কেনে ভাবা যদি 5 এ 10 ক ডিভাইড কৰে জাস্ট 5 ডিভাইডস 10
5 এ 10 ডিভাইড কৰে 10 এও 5 ডিভাইড কৰিব নেকি both 5 and 10 are natural numbers 10 and 5 is also natural numbers but if 5 divides 10 10 does not divide 5 হয়নে ঠিক আছে সো ইয়াতে ধৰি ললা x divides y হয়নে x divides y হলে ইয়াতে ধৰি ললো যে x, y belongs to R which implies x divides y which implies y equals to x say k1 হয়নে where k1 is an integer k1 ধৰি ললো হল এটা integer similarly y, z belongs to R ধৰা হয়নে সেই হিচাপে y divides z which implies z equals to y into k2 where k2 is also an integer. Now does x divide z? x এ z ক divide কৰে নে x এ z ক divide কৰিব নে yeah correct এটা চোৱা ইয়াতে চোৱা z equals to y into k2 but y value হল e so y into k1 k2 হয়নে so this implies z equals to x into k3 a k1 k2 k3 ধৰি ললো হয়নে z equals to x into k3 so সেই হিচাপে x divides z so therefore x, z belongs to R so therefore R is transitive হয়নে সঁচা হয়নে is it true সঁচা হ'ব পাৰে চোৱা 2 এ যদি 4 ক ডিভাইড কৰে 4 এ যদি 8 ক ডিভাইড কৰে 2 এ 8 ক ডিভাইড কৰিব হেনেকুৱা কথা সুধিছে so this is correct this is true ঠিক আছে কোনোবাই তোমালোকক সুধিছিল যে টাইম মেনেজমেন্ট কেনেকৈ কৰে তোমালোকৰ কোনোবাই সুধিছিল যে টাইম মেনেজমেন্ট কেনেকৈ কৰে টাইম মেনেজমেন্টটো ইয়াতে পঢ়াই দিছো so এটোটো কোৱাড্ৰেটিক ইকুৱেশ্যনছৰ কোৱেশ্যন হয়নে so তোমালোকৰ যেহেতু এডভান্সৰ চ্যাপ্টাৰ হয় so এডভান্সৰ তোমালোকৰ যেহেতু হয় so advance is obviously different from general maths হয়নে এডভান্সত তুমি ইমান লাহে লিখি দিব নোৱাৰা 3 ঘণ্টাৰ এক্সাম ইয়াতে এমসিকিউ কাৰবাৰ নাই 10টা এমসিকিউ আহিব হেগিটাও সহজে থাকে হয়নে প্যাটাৰ্ন চেঞ্জ কৰা একো কথা সেবাৰ ফলৰ পৰা আহা নাই সো 10টা এমসিকিউ আহিব দেন বাকি 80 মাৰ্কস তোমালোকৰ থিওৰিটিকেল কনসেপ্টে হ'ব হয়নে সো তোমালোকৰ স্পিড ম্যাটাৰ্স your speed matters ঠিক আছে সো জিমান মাৰ্ক the golden rule is that জিমান মাৰ্কৰ কোৱেশ্চন হয় তাৰ টাইম take the double of that হয়নে মানে যদি 2 মাৰ্কৰ কোৱেশ্চন হয় 2 মাৰ্কৰ যদি কোৱেশ্চন হয় তুমি ম্যাক্সিমাম 4 মিনিট হে লবা ম্যাক্সিমাম 4 মিনিট কৈছো ম্যাক্সিমাম 3 মাৰ্কৰ যদি কোৱেশ্চন হয় ম্যাক্সিমাম তুমি 6 মিনিটস লবা not more than that 6 মিনিটতকৈ বেছি নহয় কিন্তু দেই কাৰণ তুমি যদি এটো ৰুল ফলো নকৰা মই ম্যাক্সিমাম কৈ আছো এনেকা নহয় যে তুমি একে লিখি গৈ আছা হয়নে কাৰণ তুমি যদি এটো ৰুল ফলো নকৰা পাৰ কোৱেশ্চন যদি তুমি এটো ৰুল ফলো নকৰা তোমাৰ কোৱেশ্চন পেপাৰ কমপ্লিট নহব হয়নে আৰু এখন ব্ল্যাঙ্ক শীটত কোৱেশ্চন যদি অ্যাটেম্পটে কৰা নাই তুমি মাৰ্ক নোপোৱা হয়নে কিবা এটা যদি অ্যাটেম্প কৰি থোৱা ধৰা এটো কোৱেশ্চন তোমাৰ লাষ্টত থাকি গল তুমি যদি এটলিষ্ট এটো লিখি থোৱা হা কি let x equals to root over 6 plus 6 প্লাস তুমি জানা এটো কেনে কৰিব লাগে কোয়াড্ৰেটিক ইকুৱেশ্যন হয় বুলি জানা এটো লিখিলা হয়নে এটলিষ্ট x স্কয়াৰ কৰি কেনে 6 plus x এনে কৰি কেনে x স্কয়াৰ minus x কৰি কেনে এটো লিখি তোলা তাৰপিছত তোমাৰ পেপাৰখন টানি লৈ গুচি গল এটো যদি 3 মাৰ্কৰ প্ৰশ্ন হয় এখিনি কৰাৰ কাৰণে এক্সামিনাৰে তোমাক এটলিষ্ট হাফ মাৰ্ক এটা ডেফিনেটলি দিব এখিনি কৰাৰ কাৰণে জাস্ট এখিনি কৰাৰ কাৰণে কাৰণ তুমি এটলিষ্ট আইডেন্টিফাই কৰিব পাৰিলাতো যে প্ৰশ্নটো কোয়াড্ৰেটিক ইকুৱেশ্যনৰ কোৱেশ্চন হয় এন্ড তুমি প্যাটাৰ্নটো ভাঙি কেনে কোয়াড্ৰেটিক ইকুৱেশ্যনটো ফৰ্ম কৰি লব পাৰিলা হয়নে এখিনি কৰাৰ কাৰণে এক্সামিনাৰে তোমাক 3 ভিতৰত হাফ বা যদি অকনমান ভাগ্যবান এক্সামিনাৰ পোৱা হি 1 মাৰ্কো দি দিব এন্ড হাফ ইজ গ্ৰেটাৰ দেন এন্ড বেটাৰ দেন 0
কুৱেশ্যনটো 0 পোৱাতকৈ হাফ পোৱাই ভাল ন, হয় নাই? হাফ পোৱাই ভাল, হয় নাই? চ' ডোণ্ট লিভ কুৱেশ্যনছ আনএটেম্পটেড। কুৱেশ্যনটো পেটাৰ্ণটো গম পাবা, এইটো এটলিষ্ট কিবা এটা লিখি থৈ আহিবা। এই কিবা এটা যে লিখিব কওঁ, কিবা এটা মানে এনেকুৱা ধৰণৰ কিবা এটা বোলে এনেই কিবা লিখি থৈ আহিলে, সেনে মাৰ্ক নোপোৱা ন, হয় নাই? ৰিলেটেড মানে ইনিচিয়েল ষ্টেপছখিনিতো লিখি থৈ আহা, তেতিয়াও মাৰ্ক পাবা। ঠিক আছে? চ' যিমান মাৰ্ক তাৰ ডাবল টাইম ল'ব মেক্সিমাম, তাতকৈ বেছি নহয়। ঠিক আছে? এণ্ড ডু নট লিভ এনি কুৱেশ্যন আনএটেম্পটেড। তোমালোকৰ মই বহুতৰ দেখিছোঁ যে প্লেইন জিঅ'মেট্ৰিক প্ৰব্লেমছ আছে। চ' সেইটো হয়তো কাইলৈ ক্লাছত মই কৰিম। কাইলৈ ক্লাছত হয়তো মই PYQs কৰাম। PYQ কৰিলে তুমি পেটাৰ্ণটো গম পাই যাবা এডভান্সত কি ধৰণৰ প্ৰশ্ন আহে। দেন তোমালোকৰ প্লেইন জিঅ'মেট্ৰিক প্ৰব্লেম আছে কৈছিলা, প্লেইন জিঅ'মেট্ৰিও মই গোটেইটো এবাৰ ৰিভাইজ কৰাই দিম। দেন তোমালোকে আৰু কোনোবাই দেখিছিলা পাৰ্মুটেশ্যন কম্বিনেশ্যনৰ প্ৰব্লেম আছে মই দেখিছোঁ। চ' সেনেকুৱা ধৰণৰ কুৱেশ্যনছৰ কৰাই দিম। মই কুৱেশ্যনছৰ থ্ৰুদি ৰিভাইজ কৰাম, কাৰণ এতিয়া থিয়ৰী পঢ়াই দিবলৈ টাইম নাই, হয়নে? মই কুৱেশ্যনছৰ থ্ৰুদি তোমালোকৰ চেপ্টাৰটো ৰিভাইজ কৰাই দিম, আৰু যোনখিনি কুৱেশ্যন পৰীক্ষাত মেট্ৰিকত অলৰেডি আহিছে। ঠিক আছে? চ' এইখিনিতে মই সামৰিছোঁ। তোমালোকৰ যদি কিবা ডাউট থাকে ইয়াত এইটো ভিডিঅ'ৰ লাইভ কমেণ্টছত নহয়, একচুৱেল কমেণ্টছত তোমালোকে লিখি থৈ দিবা। আই উইল চি দ'জ কমেণ্টছ এণ্ড কালি পৰহি ভিতৰতে মই গোটেইখিনি ৰিজল্ভ কৰাই দিম। ঠিক আছে? চ' হোপ দ্য ভিডিঅ' ইজ বেনিফিচিয়েল ফৰ ইউ। চ' এক্সাম শেষ হ'ব আহি, মেট্ৰিক শেষ হ'ব আহি, আৰু মেট্ৰিক শেষ হ'লে ল'ৰা ছোৱালীখিনি খুব ফূৰ্তি হয়। আৰু এইখিনিতে আহি যায় লাষ্ট এক্সাম চিনড্ৰম বুলি। লাষ্ট এক্সাম চিনড্ৰম বুলি এটা বস্তু থাকে, য'ত এই লাষ্ট এক্সাম আৰু পঢ়িব মন নাই আৰু এই কিমান পঢ়িব, দিলোঁ মেট্ৰিক আৰু এইটো বস্তু হয়। লাষ্টৰ পেপাৰখন আহি পালে এইটো এটা চাইক'লজিকেল বেমাৰ আছে, লাষ্ট এক্সাম চিনড্ৰম বুলি, য'ত পঢ়িবলৈ মন নাযায়। এক্সামৰ পিছত কি কৰিম, এডভান্সৰ পৰীক্ষা দি উঠি 12টা বজাত মই ক'ত যাম, ক'ত চিনেমা চাম, লগ বন্ধুৰ লগত ক'ত যাম, সেইখিনি চিন্তা প্ৰথমতে আহি আছে। বাট প্ৰথমতে 9টা বা 12টা এক্সামিনেশ্যন হ'লে বহিব লাগিবতো, সেইখিনি চিন্তা অহা নাই। চ' দিছ লাষ্ট এক্সাম চিনড্ৰম ইজ গোইং টু ৰুইন ইউ, হয়নে? নকৰিবা, অলপ ধৈৰ্য ধৰা, হৈ যাব। তাৰপিছত ফূৰ্তি যদি এক্সাম ভাল যায়। ঠিক আছে? চ' আই হেভ দ্য ভিডিঅ'জ বেনিফিচিয়েল ফৰ ইউ। যদি ভাল আছে say it in the comments. যি ডাউট আছে কমেণ্টছত কৈ দিবা, আই উইল ৰিজল্ভ ইন দ্য নেক্সট ভিডিঅ'। ঠিক আছে? থেংক ইউ।